সকল জ্যোতিকা মিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, এয়া হৈছে আজিৰ আবেলিৰ কিছু দৃশ্য। আজি আমাৰ চিত্ৰলেখা চিত্ৰাংকন বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে বৰ সুন্দৰকৈ শিক্ষক দিৱস পালন কৰিছিল আমাৰ এই বিদ্যালয়তে। তেওঁলোকে আহিয়ে জনগণ মনধেৰে আৰম্ভ কৰিছিল, যিহেতু তেওঁলোকৰ বিদ্যালয়সমূহতো ধুনীয়াকৈ শিক্ষক দিৱস পালন কৰি আহিছিল। তাৰপিছত তেওঁলোকে ইয়াতে অনুষ্ঠানটো পালন কৰিছিল আৰু প্ৰথমতে তেওঁলোকে কাৰ্যসূচী লৈছিল চিত্ৰাংকন প্ৰতিযোগিতা। আৰু এয়া আমাৰ আগফালে ফুলনিবাৰীত সকলোবোৰ ছাত্ৰ ছাত্ৰীয়ে ডেস্ক বেঞ্চ এনেকৈ লগাই ধুনীয়াকৈ আধা ঘণ্টাৰ কাৰণে চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল। কিছু কণ কণ শিশু আমাৰ আৰ্ট স্কুলৰ ভিতৰত আছিল, কিছু ছাত্ৰ ছাত্ৰীয়ে বাহিৰত আছিল আৰু তেওঁলোকে এই ধৰণে অলপ সময় প্ৰতিযোগিতা কৰিছিল। আৰু তাৰপিছত কি কৰিছিল আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু ময়ো মোৰ স্মৃতি হিচাপে ইমান সুন্দৰ আবেলিটো ইয়াতে ৰাখি থলোঁ। আৰু ফ্ৰেণ্ডছ, চাই থাককচোন আজি কি হৈছিল। ফ্ৰেণ্ডছ, এইখিনিতে মোৰ ছাত্ৰ ছাত্ৰী অৰ্হন, ধৃতি, সুদীপ আৰু অনুষ্কা, ওম, ইহঁত সকলোলৈকে ডাঙৰ ছাত্ৰ ছাত্ৰীসকলে মোৰ ফালৰ পৰা বহুতো মৰম আৰু শুভেচ্ছা দিছোঁ। তেওঁলোকৰ তৎপৰতাতে আজি ইমান সুন্দৰকৈ শিক্ষক দিৱস পালন কৰা হৈছিল। আৰু এইজোপা আমাৰ চাইনিজ পামজোপা। আৰু এই ধৰণে আমাৰ বাহিৰত সুন্দৰকৈ প্ৰতিযোগিতা আৰম্ভ হৈছিল আৰু লগে লগে প্ৰাইজো দিয়া হৈছিল। আপোনালোকে চাই থাকক। ফাৰ্ষ্ট প্ৰাইজ এয়া আমাৰ ক্লাছৰ শ্ৰেয়াশ্ৰী, সেইখন দেখুৱাই দিয়া। এয়া প্ৰাইজ পাইছে, ফাৰ্ষ্ট প্ৰাইজ। থেংক ইউ শ্ৰেয়াশ্ৰী, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আৰু ছেকেণ্ড প্ৰাইজ কোনে পালে? ক্লাজিৰ। আহা, এই ক্লাজিৰে আমাৰ ছেকেণ্ড প্ৰাইজ পাইছে। ভাল লাগিল, চবে চাপৰি বজাই দিয়া ক্লাজিৰৰ কাৰণে। থেংক ইউ, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। থাৰ্ড প্ৰাইজ দেৱজ্যোতি দেৱ, এফালে চোৱা। থাৰ্ড প্ৰাইজ পাইছে। ৱেলকাম, ভালকৈ থাকা, শুভেচ্ছা জনালোঁ ভৱিষ্যত। আৰু এইটো মানৱজ্যোতিয়ে ফৰ্থ প্ৰাইজ পাইছে। থেংক ইউ, আৰু ভালকৈ আঁকিবা দেই, ভাল হ'ব লাগিব। এইদৰে তেওঁলোকে ধুনীয়াকৈ সজাইছিল। চাওকচোন, আজি তেওঁলোকে যিহেতু টিচাৰ্ছ ডে, ইয়াত তেওঁলোকৰ মিছক, আৰ্ট স্কুলৰ মিছক তেওঁলোকে এটা সন্মান যাচিব বিচাৰিছে। টিচাৰ এয়া হৈছে মোৰ মিষ্টাৰ, আৰু তেওঁৱে আমাৰ সভাখনৰ আজি আঁত ধৰি দিছিল। আৰু কি কৰিছোঁ সকলোৱে চাই থাককচোন। তেওঁলোকৰ মিছক আজি টিচাৰ্ছ ডে হিচাপে এয়া এওঁকো তেওঁলোকে সন্মান জনাইছিলে আৰু সঁচাকৈ তেওঁলোকক মৰম যাচিছোঁ, বহুতো শুভেচ্ছা দিছোঁ। আৰু চাই থাকক কি হয়। এইদৰে কণমানিহঁতে মোক তেওঁলোকে মৰম যাচিছিল আৰু ধুনীয়াকৈ কিবাকিবি উপহাৰ দিছিল, গামোচা পিন্ধাইছিল আৰু কাৰ্ড বনাই দিছিল। সঁচাকৈ সকলোলৈকে মোৰ আন্তৰিক অভিনন্দন আৰু মৰম জনাইছোঁ। তোমালোক ভালে থাকা, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে পইচা উঠাই পেলাই তেওঁলোকে এয়া কেকো আনিছিল আৰু কিমান ধুনীয়াকৈ তেওঁলোকে অনুষ্ঠানটো পালন কৰিছে। চাওকচোন, কিমান সুন্দৰ এটি কেক তোমালোকে ৰেডি কৰি পেলালা। সকলোলৈকে মোৰ আন্তৰিক শুভেচ্ছা জনালোঁ। হেপী টিচাৰ্ছ ডে। আৰু এয়া কেক কাটা আৰম্ভ হ'ব। আৰু কি কৰোঁ আপোনালোকে চাই থাককচোন। আৰু সকলো ছাত্ৰ ছাত্ৰীলৈ মোৰ আন্তৰিক মৰম দিছোঁ। এয়া অনুষ্কা, ধৃতি আৰু সকলোৱে মিলি জুলি আমি কেক কাটিলোঁ। আৰু এয়া কেইটামান ল'ৰা ছোৱালীয়ে ধুনীয়াকৈ কিবাকিবি পাৰফৰ্মেঞ্চ দিবৰ কাৰণে ৰেডি হৈ আহিছে। কি কৰে সকলোবোৰ চাই থাককচোন। হৈছে সুদীপ আৰু অৰ্হন, তেওঁলোকে এয়া কেক মোক কাটিবলৈ দি তেওঁলোকে খুৱাইও দিছিল। আৰু তেওঁলোকৰ মনতো আনন্দ লাগিছিলে। ধৃতি, অনুষ্কা সকলোৱে মিলিজুলি ইমান ধুনীয়াকৈ চাওকচোন শিক্ষক দিৱস পালন কৰিলে। সঁচাকৈ মোৰ কাৰণে এই দিনটো সদায় স্মৰণীয় হৈ ৰ'ব। এয়া হৈছে মৰমৰ ছাত্ৰ দেৱৰ্ষী, তেওঁ কি কৰিছে শুনকচোন।
जिन्होंने दिया ज्ञान का दान बनाया हम सबको गुणवान जिन्होंने दिया ज्ञान का दान बनाया हम सबको गुणवान भूल ना पाएंगे हम जिंदगी भर माता पिता से वो ऊपर कह सकते हैं वो इस पर वही तो है हमारे प्यारे टीचर जिन्होंने हमें सिखाया प्यार और सुंदर अपना हर व्यवहार जिन्होंने हमें सिखाया प्यार और सुंदर अपना हर व्यवहार कहना मीठी बानी जिंदगी भर माता पिता से वो ऊपर कह सकते हैं वो इस पर वही तो है हमारे प्यारे टीचर ভেৰি গুড ধুনীয়া গান গাইছে দেখিছা না সবে চাপৰি বজোৱা जिन्होंने दिया ज्ञान का दान बनाया हम सबको गुणवान जिन्होंने दिया ज्ञान का दान बनाया हम सबको गुणवान भूल ना पाएंगे हम जिंदगी भर माता पिता এয়া হৈছে শ্ৰেয়াশ্ৰী উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ শ্ৰেয়াশ্ৰী তাৰপিছত আমাৰ ওচৰলৈ আহিছে এয়া মানৱে কি গায় শুনিছোঁ এয়া মানৱ এইদৰে চিত্ৰাংকন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ সুন্দৰ সুন্দৰ পাৰদৰ্শিতাসমূহ প্ৰদৰ্শন কৰিছিল এয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকলে ধুনীয়া ধুনীয়া নৃত্য প্ৰদৰ্শন কৰিছিল যিহেতু কপিৰাইট লাগিব সেইকাৰণে মই সকলোবোৰ নৃত্য তেওঁলোকৰ গীতৰ লগত মই মিলাকৈ দিব নোৱাৰিলোঁ আৰু এই ধৰণে মই স্মৃতিসমূহে মাত্ৰ ৰাখি থৈছোঁ এয়া মৰমৰ ছাত্ৰী এয়া হৈছে ইচিকা আৰু তাই চুৰিজো খানকে এই গীতটোত নৃত্য কৰিছিল কপিৰাইট লাগে বুলি মই সেই গীতটো দিয়া নাছিলোঁ আৰু অকণ অকণ স্মৃতি সকলোৰে ইয়াতে ৰাখি থৈছোঁ আপোনালোকে চাই থাককচোন আৰু উপভোগ কৰক আৰু আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আমাৰ এই অনুষ্ঠানটোৰ বিষয়ে এয়া হৈছে মৰমৰ ছাত্ৰ স্বৰ্ণজ্যোতি তেওঁ মুকাবলা গীতটো নৃত্য কৰিছিলে ইয়াতে মই লগাই দিয়া নাই এনেই অকণমান আপোনালোকক দেখুৱালোঁ বৰ সুন্দৰ নৃত্য কৰিব পাৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সঁচাকৈ ভাল লগা আছিলে পৰিৱেশটো আৰু সময়টো ইমান ধুনীয়া আছিলে কম সময় পোৱাৰ কাৰণে কিছুমান ছাত্ৰ ছাত্ৰীয়ে নিজৰ পাৰদৰ্শিতাবিলাক বেছিকৈ দেখুৱাব পৰা নাছিলে তথাপি যিমানখিনি পাৰিছোঁ মোৰ ইয়াতে কেমেৰাত বন্দী কৰি ৰাখিলোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ স্বৰ্ণজ্যোতিলৈ মোৰ মৰম দিলোঁ আৰু এয়া হৈছে আমাৰ অতিকৈ মৰমৰ অকমানিকা ঢুলীয়া ককাই আৰু তেওঁলৈ যথেষ্ট মৰম যাচিছোঁ আৰু এই কণমানিটোৰ নাম হৈছে সুব্ৰত দে আৰু তোমালৈ যাচিছোঁ মোৰ মৰম আৰু আন্তৰিকতা তুমি তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ এই ঢুলীয়া ককাই বৰ সুন্দৰকৈ নৃত্য কৰি দেখুৱালে যিহেতু গানবোৰত কপিৰাইট লাগিব মই সেইকাৰণে ইয়াত বৰ বিশেষকৈ দেখুওৱা নাই আৰু আপোনালোকৰ লগত অকণ অকণহে খালি মাত্ৰ শ্বেয়াৰ কৰিছোঁ চাওকচোন কিমান মৰম লগাকৈ নাচি আছে আৰু সঁচাকৈ ভাল লগা আছিল আজিৰ এই সুন্দৰ পৰিৱেশটো আৰু চাই থাককচোন এইগৰাকী হৈছে আমাৰ মৰমৰ মধুস্মিতা তেওঁ ইমান ধুনীয়াকৈ নৃত্য কৰিব পাৰে বুলি মই ভবাই নাছিলোঁ যিহেতু আবেলি সময় হৈ আহিছিল কিছুমান ছাত্ৰ ছাত্ৰীৰ টিউচন আছিল সোনকালে যাব লাগে আৰু তেওঁলোকে এফালে নৃত্য চলি আছিল আৰু তেওঁলোকে কিছুমানে দূৰৰখিনি ধুমাধুম খাই পেলাই ঘৰলৈ ৰাওনা হৈছিল আৰু এয়া হৈছে মৰমৰ ছাত্ৰী আমাৰ আৰ্ট স্কুলৰ ছাত্ৰী ধুনীয়াকৈ বিহু নাচে আৰু চাওকচোন কিমান সুন্দৰ বিহু নাচে বৰ দীঘলকৈ বিহুটো মই দিব নোৱাৰিলোঁ দুখিত বিহু নাচ নৃত্যৰ সৈতে গীতৰ সৈতে মই দিব পৰা নাই যিহেতু কপিৰাইট লাগিব আৰু তোমালৈ যাচিছোঁ বহুতো মৰম এয়া হৈছে যুক্তা আৰু তেওঁ সঁচাকৈ সুন্দৰ বিহু নাচে যুক্তা তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ বেলেগ বিহু এটিকে লগাই দিছোঁ মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি হৃদয়তে থকা মৰম কোনোবাই যদি দেখে
এয়া হৈছে মৰমৰ ছাত্ৰী নৱনীতা আৰু তেওঁ কিমান ধুনীয়াকৈ বাবৰি বাবৰি নৃত্যটো কৰিছিল মই ইয়াতে দিয়া নাই আৰু এনেকৈ তেওঁলোকৰ স্মৃতিসমূহ মই ইয়াতে ৰাখি থৈছোঁ আৰু এইগৰাকী হৈছে সৃষ্টিপ্ৰিয়া আৰু তেওঁ ইমান ধুনীয়াকৈ নৃত্য প্ৰদৰ্শন কৰিছিল সঁচাকৈ ভাল লগা আছিল আজিৰ এই সন্ধিয়াটো তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ তোমালোকে ছবি অঁকাৰ লগতে যে তোমালোকে নৃত্য কৰিব পৰা সঁচাকৈ দেখি মই আপ্লুত হ'লোঁ আৰু দুগৰাকী আমাৰ ছাত্ৰ ছাত্ৰী ধুনীয়াকৈ নাচিব পৰা তেওঁলোক থাকি গৈছিল অহা নাছিলে সেইকাৰণে মোৰ মনটো বেয়া লাগিছিল নহ'লে আৰু ধুনীয়াকৈ তেওঁলোকে দেখুৱাব পাৰিলেহেঁতেন বাৰু যিয়ে নহওক এওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ এগৰাকী হৈছে নিকিতা কুৰ্মী আৰু তেওঁ খুব সুন্দৰ নৃত্য প্ৰদৰ্শন কৰিছিল কিন্তু দুৰ্ভাগ্য মই গীতটো লগাই দিয়াৰ কাৰণে ভিডিঅ' কৰিব পৰা নাছিলোঁ বহুতৰকে বিচাৰিলোঁ ভিডিঅ'টো নাপালোঁ কাৰণে শ্বেয়াৰ নকৰি ছাত্ৰ ছাত্ৰীৰ ধুনীয়া ধুনীয়া প্ৰতিভা আছে সঁচাকৈ ভাল লাগিল আপোনালোকেও উপভোগ কৰকচোন আমাৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষক দিৱসৰ এইদিনা এয়া বজাৰ সমাৰ কৰিছিল তেওঁলোকে খাবলৈ আনিছিল এয়া চিঙৰা বুন্দিয়া ভুজিয়া ৰসগোল্লা কেক আৰু এই ধৰণে তেওঁলোকে ধুনীয়াকৈ নিজে সকলোকে দিছিলে ময়ো অকল লাগি দিছিলোঁ নিদিয়া নহয় এয়া হৈছে মামৰ ছাত্ৰ অভিনৱ তেওঁ সুন্দৰ গাইছে শুনকচোন এইদৰে আজি সুন্দৰ শিক্ষক দিৱস অনুষ্ঠানটি পালন কৰা হৈ গ'ল আমাৰ ছাত্ৰ ছাত্ৰীসকলেও ভাষণ দিছিল ময়ো সৰ্বপল্লী ৰাধাকৃষ্ণন দেৱৰ বিষয়ে তেওঁলোকক শিকাইছিলোঁ তেওঁলোকক শিক্ষক দিৱস কিয় পালন কৰা হয় সেই বিষয়ে কৈছিলোঁ আৰু আমাৰ ডাঙৰ ছাত্ৰসকলেও তেওঁলোকে ভাষণ প্ৰদান কৰিছিল আৰু এই ধৰণে আমাৰ অনুষ্ঠানটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু মোৰ স্মৃতি হিচাপে ইয়াতে ৰাখি থলোঁ আৰু ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব ফ্ৰেণ্ডছ আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আনক পোহৰ যি সকল লোক শিশুৰ শিক্ষা দানত বৰচি হৈ তেওঁ লোক